তোমালোকৰ মনৰ ভাৱনাবিলাক পূৰণ কৰিবৰ কাৰণে। গতিকে তস্মাত ভাৱ অৱলম্বনম, কি কাম কৰি দিব লাগিব সেইধৰণে ভাবিবলৈ তোমালোকে শিকিবা। বহুত ধন টকা পইচা থাকিলেও ভাল কাম কৰিব নোৱাৰিবও পাৰে যদি নাভাবে, যদি নাভাবে। গতিকে ভাৱে ন লভতে সৰ্বম, ভাবিব পাৰিব লাগিব যে ময়ো এনেকৈ প্ৰতি বছৰত যাতে এটা গৃহস্থী ঘৰত এটা ধৰ্ম অনুষ্ঠান পাতি মই ঈশ্বৰৰ কথা যাতে প্ৰকাশ কৰি ঘৰখনৰ লগতে আত্মাবিলাকৰ জগতৰ যাতে উপকাৰ সাধন কৰিব পাৰোঁ। আপোনাৰ আজিৰ অনুষ্ঠানটোৱে গৃহস্থী ঘৰখনেই নহয়, আপোনাৰ জগতৰ বায়ু প্ৰদূষণ সংশোধনত অৰিহণা যোগাব আৰু এই আত্মাবিলাকক জন্ম জন্মান্তৰৰ কাৰণে পুণ্য সঞ্চয়ত অৰিহণা যোগাব। গতিকে আমাক প্ৰত্যেককে মাতি আনি আজি জন্ম জন্মান্তৰৰ কাৰণে কৃষ্ণ কথা শুনি পুণ্য অৰ্জন কৰা যি কাৰণে আমাক যি উপকাৰ কৰিলে তাৰ কাৰণে সেও কি হ'ব, পৰু উপকাৰ আয় পুণ্যম, পুণ্য অৰ্জন হ'ব। গতিকে আমি শাস্ত্ৰ ভাগৱত নুশুনা কোনো মানুহে নিজৰ ঘৰৰ প্ৰকৃত বাটটো চিনি নাপাব, পুনৰপি জনমম পুনৰপি মৰণম হৈ ঘূৰি থাকিব লাগিব। সেইকাৰণে আপোনালোকে এই আদৰ্শবিলাক প্ৰচাৰ কৰিব, উঠি অহা প্ৰজন্মক ক'ব কেৱল লোভৰ বশৱৰ্তী হৈ আমি যাতে মনৰ দাসত্ব স্বীকাৰ কৰি আমি যাতে অকৰিব নকৰিবলগীয়া কাম যাতে কৰিব লগা নহয়, নাখাবলগীয়া যাতে খাব লগা নহয়। গতিকে আপুনি যদি এই তথ্য নুবুজি মৰিবৰ সময়লৈকে আপুনি যদি কয় বোলে আমাৰ এতিয়া বহুত বৃদ্ধ পিতৃ মাতৃ মৰণৰ সময়ত পুত্ৰ কইনাই সোধে, দেউতা তোমাৰ বাৰু কিবা খাব মন গৈছে নেকি, মা তোমাৰ কিবা খাব মন গৈছে নেকি, তেতিয়া বহুত পিতৃ মাতৃয়ে কয় বোপায়ও এই পাৰ মাংস অকণমান খাব মন গৈছে, হাঁহৰ মাংস অকণমান খাবৰ মন গৈছে, খাচী মাংস অকণমান খাবৰ মন গৈছে। আপুনি যদি জীৱনৰ শেষ সময়লৈকে সেই আশাটো এৰিব নোৱাৰে তেতিয়াহ'লে আপোনাৰ মনে সেই বাসনাৰ ফলত আপোনাক কলৈ লৈ যাব, অৰ্জুনক কৈছে জং জং অপি স্মৰণ ভাৱং তেজতে অন্তে কলে বৰম তম তমেই বৈতি কৌন্তে সদাতত ভাৱ ভাৱিত। ভাৱৰ অনুকূল জন্মটো তোমাৰ মনে নি পেলাই তোমাক সেই শৰীৰ ধাৰণ কৰাব আৰু তাকেই গীতাত কৃষ্ণই কৈছে কি বুলি, পৰ শৰীৰত যিটো বিদ্ৰোহক কৰে কাটি মাৰি আপোনাৰো আত্মাতৃপ্তি কৰে, মৰিয়া নৰক ভুঞ্জৈ অসুৰ জুনি পায় পাছে ব্যাৰ্ঘ সৰ্প হৈ ফুৰে মাংস খায়। ভগৱানে কৈছে তোমাক মানুহৰ জন্ম দিছিলোঁ প্ৰাণী হিংসাৰ পৰা আঁতৰি আহি তুমি নিজক সৎ কৰি মোৰ ওচৰলৈ আহিবৰ কাৰণে, তুমি কিন্তু জীৱনৰ শেষ বেলালৈকে প্ৰাণী হিংসাৰ কৰা মন এৰিব নোৱাৰিলা। গতিকে এতিয়া তুমি মানৱ জীৱনত তোমাৰ মাংস খাই মানে হেঁপাহ নপৰিলে, এতিয়া একেবাৰে জেগাত দি দিছোঁ বাঘ সিংহ হৈ পেলাই যিমান খোৱা খাই থাকিবা, মনত ৰাখিবা দেই, আমাৰ মনে লৈ যাব, আমাৰ কৰ্মই লৈ যাব। গতিকে এইখিনি কথা বহুত ডাঙৰ কথা নহয়, আপোনালোকে অলপ মানে আধ্যাত্মিক দিশেৰে যদি এই কথাখিনি আমি উপলব্ধি কৰোঁ আমাৰ কাৰণে এইটো অতি সহজ হৈ যাব দেই। যত্ৰ অপায় অস্তি তত্ৰ উপায়মপি অস্তি, য'ত অপায় থাকে তাত উপায়ৰ ব্যৱস্থাও থাকে। মাত্ৰ সাধুৰ সান্নিধ্য শাস্ত্ৰ উপদেশৰ দ্বাৰা আমাক নিজক সংস্কাৰ কৰি নল'লে আমাৰ আৰু বিকল্প নাই, এই কথাটো আমাক কৈছে। এতিয়া পৰীক্ষিতৰ ব্ৰহ্মজ্ঞান সম্পৰ্কে শুকদেৱে পৰীক্ষিতক কি কৈছে আমি শুনিম। অনিগদতি সুত শুনিও শৌনক অজেন কথা ভৈল পাছে এতেক বচন বুলি ব্যাসুত অমৌন হুয়া যেবে আছে। ঐশ্বৰিক ঈশ্বৰ জ্ঞানৰ কথা কৈ যেতিয়া তেওঁ মৌনতা অৱলম্বন কৰিছে এক মনে মনে যেতিয়া আছে তেতিয়া অজগতকে যিটো কৃষ্ণময় দেখ অব্ৰহ্মময় মহামুনি বৈকুণ্ঠ ৰশাস্ত্ৰ মহাভাগৱত অতাহানে মুখত শুনি। এতিয়া আপোনাৰ জীৱনৰ আমূল পৰিৱৰ্তন হৈ যাব যদি আপুনি সাধুৰ সান্নিধ্য পায়, দৈৱ বশে যদি সাধুৰ সংগ পায় নিস্তে জানা তাহাৰ স্বভাৱ দূৰ হয়। আপোনাৰ বেয়া বোৱাৰীজনীও ভাল হৈ যাব যদি ভাল মানুহৰ সংগ পায়, বেয়া শাহুজনীও ভাল হৈ যাব যদি ভাল মানুহৰ সংগ পায়, ভাল কথা শুনে।
ভাল মানুহজনো বেয়া হৈ যাব যদি বেয়া সংগ পায়। সংগৰ দুখে আমাৰ জীৱনলৈ আমূল পৰিৱৰ্তন আনে। এতিয়া সুতে 28,000 ঋষিক শৌনকক প্ৰমুখ্য কৰি এই কথাটো কৈছে আমাৰ কাৰণে। কি বুলি কৈছে? জগতকে যিটো কৃষ্ণময় দেখয়, ব্ৰহ্মময় মহামুনি, যে শুকদেৱী গোটেই জগতখনকে ব্ৰহ্মময় দেখিছে, তেওঁ ব্ৰহ্মময় দেখিছে, তেওঁ জীৱন্ত মুক্ত, ব্ৰহ্মময় দেখে যিটো সমস্ত জগত, জীৱন্ততে মুক্ত সিটো অচিৰকালত। আপোনাৰো যদি সেই মনটো যদি আপুনি তাত নি পেলাই প্ৰতিষ্ঠা কৰিব পাৰে, আপুনিও জীৱন্ত মুক্ত হৈ যাব। যে আপুনি সকলোকে একাত্মা বুলি ভাবিব পৰা যদি জ্ঞানটো আপোনাৰ হৃদয়ত স্থিতি কৰিব পাৰে, আপুনি জীৱন্ত মুক্ত হৈ যাব। শুকদেৱৰ দৰে, দেৱৰ্ষী নাৰদৰ দৰে, দেৱৰ্ষী নাৰদ জীৱন্ত মুক্ত, শুকদেৱ জীৱন্ত মুক্ত, নৱসিদ্ধ জীৱন্ত মুক্ত, চাৰিসিদ্ধ জীৱন্ত মুক্ত, কাৰণ তেওঁলোকে সকলোকে ব্ৰহ্মময় দেখে। যে আমাৰ দেহৰহে মতা মাইকী বগা কলা ওখ চাপৰ শকতক্ষীণ আপোন পৰ চুতবৰ আছে, আত্মাৰ নাই, আত্মা সমস্ততে সম। গতিকে সেই আত্মবোধটো যিদিনাখন আমাৰ হৃদিষ্ঠিত হ'ব, সেইদিনাখন যিখন ঘৰত আত্মজ্ঞান উপলব্ধি কৰি শাহুৱেকে বোৱাৰীয়েকক নিজৰ ছোৱালী বুলি ভাবিব, যিখন ঘৰৰ বোৱাৰীয়েকে আত্মজ্ঞান তত্ত্ব উপলব্ধি কৰি শাহুৱেকক নিজৰ মাতৃ বুলি ভাবিব, সেইখন ঘৰত শাহু বোৱাৰীৰ মাজত কেতিয়াও মনোমালিন্য হ'ব নোৱাৰে। যি পৰ্যন্ত শাহুৱেকে দেহ দৃষ্টিত ছোৱালী বোৱাৰীকক আমুকৰ জীয়েক বুলি ভাবিব, যি পৰ্যন্ত বোৱাৰীয়েকে দেহ দৃষ্টিত শাহুৱেকক আমুকৰ মাক বুলি ভাবিব, সেইদিনালৈকে তেওঁলোকৰ মনোমালিন্যৰ পৰা মুক্ত হ'ব নোৱাৰিব। মনত ৰাখিব কথাটো। গতিকে আপুনি আত্মবোধ জ্ঞান ল'বৰ কাৰণে শাহু বোৱাৰী সকলোৱে ভাগত শুনিবলৈ আহিব লাগে। নহ'লে আপুনি যদি শাহু ভাল বোৱাৰী বেয়া, বোৱাৰী ভাল শাহু বেয়া, সেইখন ঘৰত কেতিয়াও শান্তি প্ৰতিষ্ঠা কৰিব নোৱাৰিব। সকলোকে আপুনি একাত্মা বোধ কৰি জীৱন্ত মুক্ত কৰি তুলিব লাগিব। এই আদৰ্শটো কৈছে, জগতকে যিটো কৃষ্ণময় দেখয়, ব্ৰহ্মময় মহামুনি, বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত তাহান মুখত শুনি। সেইজন মহামুনিৰ মুখেদি পৰীক্ষিতে ভাগৱত শুনাৰ লগে লগে কি হ'ল? অশৰীৰ মনৰ ভয়ল গুচিল মোহ আন্ধাৰ, পৰম ঈশ্বৰ প্ৰকাশ ভৈলন্ত হিয়াত আশীৰা। সেই মহামুনি সুখ যিজন জগতক বিষ্ণুময় দেখিছে, ব্ৰহ্মময় দেখা মহামুনিৰ মুখেদি ভাগৱত শুনাৰ লগে লগে তেওঁ কি হৈ গ'ল? শৰীৰ আৰু মনৰ যিবিলাক মায়াৰ মল আছিল, সেইবিলাক লগে লগে আন্ধাৰ পৰা মুক্ত হৈ গুচি গ'ল। আমাৰ প্ৰত্যেককে শৰীৰ আৰু মনত মল লগাই থৈছে ভগৱন্তই। কপিলে কৈছে, মা তোমাৰ মনত এপিঠিত মায়ামল, এপিঠিত কলিমল লগাই থৈছোঁ। এই দুইটা মলে যেতিয়া তোমাৰ মনটো আচ্ছন্ন কৰি ৰাখিব, আচ্ছাদন কৰি ৰাখিব, এই আকাশত ডাৱৰ থাকিলে যেনেকৈ সূৰ্যটো নেদেখে, তোমাৰ মনত যদি মোৰ মায়ামল আৰু কলিমলে যদি আচ্ছন্ন কৰি থাকে, তুমি মোক দেখা নাপাবা। মোক ৰাতিপুৱা গধূলি সেৱা কৰিবলৈ তোমাৰ মনোযোগ নাহিব। ভকতৰ সংগলৈ যাবলৈ, নামঘৰলৈ যাবলৈ, ধৰ্মালোচনী সভালৈ যাবলৈ তোমাৰ মন নাযাব। মনত ৰাখিব দেই, আপুনিহে জানিব আপোনাৰ মনক কি মলিয়ে ৰাখিছে। কিন্তু দুটা মলৰ কথা আমাক কৈছে, এটা মায়ামল, এটা কলিমল। মায়ামল আমাক কেনেকৈ থাকে? দম্ভ, দৰ্প, পৰ, নিন্দা, অভিমান, তিৰস্কাৰ, লোভ, মোহ, কাম, ক্ৰোধ, গৰ্ব, অহংকাৰ, হিংসা, কামনা, আশা, হঠ ব্যভিচাৰ, এই 16 গোটা পুত্ৰ জানিবা মায়াৰ। এই 16টা বেয়া গুণ যাৰ মনত থাকিব, সেই মনটোক মায়াৰ মলে আচ্ছন্ন কৰি ৰাখিছে। আৰু কলিমলকো আমাৰ শাস্ত্ৰত কৈছে, ব্ৰহ্মাৰ তনুৰ পৰা কলি উপজিলা, পৰম দাৰুণ বেশ বিৰিঞ্চি দেখিলা, গুণকৰ্ম কৰোঁ প্ৰভু কৰিও আদেশ, দিওঁ ৰাজ পদত অজু পাওঁ।